নাচনি আইলৰ পৰা সকাহ নাপালে ৰখি বুলিছিল। নিম্ন আদালতৰ পিছত উচ্চ ন্যায়ালয়ৰ ৰায়। ৰখিবলৈ বিচাৰিছিল অনিল ৰাজাই যাতে তেওঁৰ বিৰুদ্ধে কথা ক'ব নোৱাৰে। আদালতে ৰখিবলৈ সপক্ষে ৰায়দান নকৰিলে। তেওঁলোকে বিচৰা মতে কোনো ধৰণৰ নিষেধাজ্ঞা কোৰ্টে জাৰি কৰা নাই। ৰকিবুল হুছেইনে তেওঁৰ অপৰপক্ষ অনিল ৰাজাৰ বিৰুদ্ধে নিষেধাজ্ঞা বিচাৰিছিলে যাতে তেওঁ কোনো ধৰণৰ মন্তব্য ৰকিবুল হুছেইন ডাঙৰীয়াৰ বিৰুদ্ধে নকৰে, তাৰ কাৰণে তেওঁ নিষেধাজ্ঞা বিচাৰিছিলে। কোৰ্টে আজি শুনানি গ্ৰহণ কৰিলে আৰু পৰৱৰ্তী শুনানিৰ কাৰণে 24 তাৰিখ দিন ধাৰ্য কৰা হৈছে। উল্লেখযোগ্য যে আজি কিছুদিন ধৰি অনিল ৰাজাই ৰকিবুল হুছেইন সংক্ৰান্তত বিৰূপ মন্তব্য কৰি আহিছে। ইয়াক লৈ ৰাজনৈতিক ধুমুহাৰো সৃষ্টি হৈছে। 24 এপ্ৰিল পৰ্যন্ত মুখ খুলিব পাৰিব অনিল ৰাজাই। 24 এপ্ৰিলত পৰৱৰ্তী শুনানি। সামগ্ৰী এছেম্বলি কনষ্টিটিউৱেঞ্চিৰ বিধায়ক ৰকিবুল হুছেইন ডাঙৰীয়াই গুৱাহাটী মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা আপীল কৰিছিলে। যোৱা 9 তাৰিখে মাননীয় চিভিল জাজ নম্বৰ 1 আদালতে তেওঁ নিষেধাজ্ঞা প্ৰাৰ্থনা নাকচ কৰাৰ বিৰুদ্ধে আপীলটো আজি আদালত নম্বৰ 9 শুনানি হ'ল আপীল। আৰু পৰৱৰ্তী শুনানিৰ কাৰণে 9 তাৰিখ 24 এপ্ৰিলত গোটেই দিন ধাৰ্য কৰিছে। সেইদিনাখন পৰৱৰ্তী শুনানি হ'ব। ৰকিবুল হুছেইন আৰু অনিল ৰাজাৰ এই সংঘাতত নীৰৱ ভূমিকা পালন কৰিছে প্ৰদেশ কংগ্ৰেছ কমিটিয়ে। ব্যুৰো ৰিপৰ্ট DY365।